Hello everyone and welcome to the channel. সকলোকে স্বাগতম জনাইছো ষ্টাডি ইনসাইডৰ নতুন এটি ভিডিঅলৈ। আপোনালোকে নিশ্চয় থাম্বনেইল লিখি গেছ কৰিব পাৰিছে যে ৰিসেন্টলি আমাৰ যি ASRLM অৰ্থাৎ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান অথবা আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনত টোটাল 190টা পোষ্ট ওলাইছে। তো তাৰ বিষয়ে অৰ্থাৎ তাত আমি কেনেকৈ এপ্লাই কৰিব লাগিব, কিমান তাৰিখ হৈছে লাষ্ট ডেট, তাত কেনেকৈ এক্সাম বিলাক হয়, এক্সপিৰিয়েন্স কেনেকুৱা লাগিব, ইয়াৰ উপৰি সিলেকশন প্ৰসেসটো কেনেকুৱা হয়, সিলেবাস কি হয়, গোটেইখিনি তথ্য আজি এই ভিডিও সেশনটো ডিসকাস কৰিম। এন্ড আই হোপ আপোনালোকে ভাল পাব, আপোনালোকে উপকৃত হ'ব। তো প্ৰথম কথা, মোৰ হাতত এডভাৰটাইজমেন্টটো আছে, যদি মই মেলিলো আপোনালোকে স্ক্ৰিনত নিশ্চয় দেখি থাকিব। ইয়াত যদি আমি চাও তেতিয়া হলে আমাৰ যেটো পোষ্ট ওলাইছে টোটাল 190টা হয় না, 190। আৰু যি অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান আছে সেয়া আসাম বেসড যেটো মিশন হয়, আৰু ন্যাশনাল বেসড মিশনটো যদি চাও আমি ন্যাশনাল ৰুৰেল লাইভলিহুড মিশন অৰ্থাৎ ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা অভিযান। তো তাৰ অধীনতে ষ্টেট বিলাকত তেনেকে ষ্টেট ৰুৰেল লাইভলিহুড মিশনছ থাকে, অসমতো আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিশন আছে। তো আমি যদি চাও ষ্টেট লাইভলিহুড মিশন, আমাৰ আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিশনৰ তিনিটা বিশেষ আসলে সেকশনত পোষ্ট ওলাইছে। এটা হৈছে ডে এনআৰএলএম। ডে এনআৰএলএম মানে হৈছে দীনদয়াল অন্ত্যোদয় যোজনা নেশনেল ৰুৰেল লাইভলিহুড মিশন। আনটো হৈছে DDUGKY, যাক কোৱা হয় দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল যোজনা। আৰু আনটো হৈছে কমিউনিটি বেসড ক্লাস্টাৰ বেসড বিজনেস অৰ্গানাইজেশন CBBO বুলি কোৱা হয়। তো এই তিনিটা প্ৰধান উইঙত বা তিনিটা প্ৰধান সেকশনত আসলতে ইয়াৰ 190টা পোষ্ট আসলতে বিস্তৃত হৈ আছে। আৰু যদি আমি চাও অধিক পোষ্ট আছে আমাৰ ন্যাশনাল ৰুৰেল লাইভলিহুড মিশন, যেটো ডে এনআৰএলএম বুলি কোৱা হয়, দীনদয়াল অন্ত্যোদয় যোজনা। তো ইয়াত বিভিন্ন পোষ্ট আপোনালোকে দেখিবলৈ পাইছে। ইয়াতে ষ্টেট প্ৰজেক্ট মেনেজাৰত যদি চাও এটা পোষ্ট আছে 63,000 যাৰ স্যালাৰি হয়, 7 বছৰ এক্সপিৰিয়েন্স লাগিব, হয়নে? তো এই যেটো PDF হয়, এটো ষ্টাডি ইনসাইড অফিচিয়েল টেলিগ্ৰাম চেনেলত মই আপোনালোকক দি দিম, য'ত আপোনালোকে গোটেইখিনি চাই ল'ব পাৰিব। সিলেবাস যোৱাবাৰৰ কেনেকুৱা সিলেবাস আছিলে, কি আছিলে, গোটেইখিনি PDF আপোনালোকে ডেসক্ৰিপচনত পাই যাব। ডেসক্ৰিপচন ষ্টাডি ইনসাইড অফিচিয়েল টেলিগ্ৰাম চেনেলৰ লিংক পাই যাব। তাৰপিছত যদি আমি চাও প্ৰজেক্ট মেনেজাৰৰ পোষ্ট আছে, একাউন্ট এসিস্টেন্টৰ পোষ্ট আছে। এতিয়া কথা হল কি আসলতে পোস্টিং কোড দিয়া হয়, এইবিলাকো এটা ইম্পৰ্টেন্ট ফেক্টৰ হয়। আৰু সেইবিলাক আমি যদি সেশনটোৰ সময় সাপেক্ষে আমাৰ যেতিয়া দৰকাৰ হ'ব আমি কথা পাতিম যে আসলতে কোড পোস্টিং দিয়া হ'ব, কেনেকুৱা হ'ব। আৰু আপোনালোকে নিশ্চয় গমে পায়, অলৰেডি ইউটিউবত মই 5-6টা ভিডিও দিয়া আছে ডমেইন স্পেসিফিকৰ ওপৰত। অলৰেডি মই নিজে 5 বছৰ কৰ্মৰত হয় ASRLMত। গতিকে আপোনালোকক মোৰ অভিজ্ঞতা প্লাস আপোনালোকে কেনেকৈ অৱতীৰ্ণ হ'ব এক্সামটোত, গোটেইখিনি মই আপোনালোকক জনাম। বিভিন্ন পোষ্ট আছে। আমি যদি চাও আটাইতকৈ বেছি পোষ্ট কোড আছে ব্লক একাউন্টেন্ট। ঠিক আছে, আপোনালোকে যদি চাই তললৈকে এয়া দেখিব ব্লক কোঅৰ্ডিনেটৰত 11টা আছে, যেটো আগতে বহুত বেছি থাকিছিলে, ওলাইছিলে। এতিয়া কেৱল মাত্ৰ 11টা আছে। আৰু য'ত আপোনাৰ স্যালাৰি হয় 21,560 টকা আৰম্ভণি, আৰু ইয়াত 10% ইনক্ৰিমেন্ট এনুৱেলি দিয়া হয়, এনুৱেলি। ব্লক একাউন্টেন্টত 26টা পোষ্ট আছে। ইয়াস ব্লক MIS এক্সিকিউটিভত যদি চাও আমি 101টা পোষ্ট আছে, টোটাল 101টা পোষ্ট আছে, 101 পোষ্ট, যেটো আমাৰ ম্যাক্সিমাম পোষ্ট আছে। আৰু যাৰ কাৰণে BCA BSc IT আৰু BE কম্পিউটাৰ সায়েন্স বা BTech কম্পিউটাৰ সায়েন্স বিচৰা হৈছে। লগে লগে এবছৰ এক্সপিৰিয়েন্সও বিচৰা হৈছে। বয়সৰ সময়সীমা হৈছে 23ৰ পৰা 40 বছৰ। SC ST ৰ কাৰণে 5 বছৰ, OBC ৰ কাৰণে 3 বছৰ, আৰু PWD ৰ কাৰণে তেনেকুৱা I think 10 years তেনেকুৱা ৰিলেক্সেশন আছে এজৰ ক্ষেত্ৰত। তো বাকি আমি যদি চাও DDUGKY যেটো হয়, যেটো স্কিল ডেভেলপমেন্টৰ লগত জড়িত, অৰ্থাৎ য'ত আসলতে আমাৰ যিখিনি আমাৰ যুৱক যুৱতী আছে বা যিখিনি আমাৰ তেনেকুৱা মহিলা আছে, যোনে আসলতে নিয়োগৰ ক্ষেত্ৰতে হওক, তো তেওঁলোকক আসলতে বৃত্তিমূলক তেনেকুৱা কিছুমান প্ৰশিক্ষণ দিয়া হয়, ভোকেশনাল ট্ৰেইনিং কিছুমান দিয়া হয়, স্কিল ডেভেলপমেন্ট ট্ৰেইনিং দিয়া হয়। আৰু সেইটো হৈছে এই বিশেষ আঁচনিটো যেটো ভাগ DDUGKY তাৰ উদ্দেশ্য। ঠিক আছে, আৰু বাকি আমি যদি চাও ডে এনআৰএলএম যেটো বিষয় হয়, তাত আসলতে মহিলা আত্মসহায়ক গোট বিলাকক আসলতে চোৱাচিতা কৰা হয়। আৰু তাৰ জৰিয়তে নাৰী সবলীকৰণ বুলি ক'ব পাৰো, বা বিভিন্ন ক্ষেত্ৰত যদি আমি চাও উইমেন এম্পাৱাৰমেন্ট এজ ৱেল এজ ফিনান্সিয়েল ষ্টেবিলিটি, অৰ্থাৎ সমাজত মহিলাসকলক সামৰি কেনেকৈ আসলতে এটা অৰ্থনৈতিক ষ্টেবিলিটি এটা আনিব পৰা যায়, সেইটো হৈছে এই যেটো আঁচনি তাৰ প্ৰধান লক্ষ্য বা উদ্দেশ্য। এতিয়া যদি আমি চাও আন এটা সেগমেন্ট আছে, যেটো হৈছে ক্লাস্টাৰ বেসড বিজনেস অৰ্গানাইজেশন, যাক CBBO বুলি কোৱা হয়। ইয়াত যদি আমি চাও এটা পোষ্ট আছে ডমেইন এক্সপাৰ্ট ল এণ্ড একাউন্টস বুলি, আৰু আন এটা আছে FPO কোঅৰ্ডিনেটৰ। তো ইয়াত কি এক্সপিৰিয়েন্সেস লাগে, ইয়াত কি কোৱালিফিকেশনস লাগে, স্যালাৰি কিমান হয়, গোটেইখিনি তথ্য PDF-টোত পাই যাব। ক্লাছটো বা সেশনটো মই বহুত বেছি দীঘলীয়া নকৰো। বাকি এতিয়া মই আপোনালোকক যদি আপোনালোকে খুধে যে আসলতে ইয়াৰ চাকৰিটো কেনেকুৱা, বহুতে এটা কোৱেশ্চন কৰি থাকে যে চাকৰিটো পাৰ্মানেন্ট হয় নে কন্ট্ৰাকচুৱেল হয়। সো ফাৰ্স্ট অফ অল এই চাকৰিটো কমপ্লিটলি বা পিওৰলি কন্ট্ৰাকচুৱেল হয়। এটা কন্ট্ৰাকচুৱেল মানে কি আপোনালোকৰ চাকৰিটো কেতিয়াবা যাব পাৰে নেকি,
এতিয়া চাওক আজিৰ ডেটত গভৰ্ণমেণ্ট জবৰো গ্যাৰান্টি নাই যদি গভৰ্ণমেণ্ট জব কৰি পেলাই কোনোবাই যদি আণ্ডাৰটেকিং নিদিয়ে তেখেতৰ নহয় সেকেন্ড কথা আণ্ডাৰটেকিং দিয়াৰ পিছত যদি তেওঁ ভায়োলেট কৰে যিবিলাক সাৰ্ভিস ৰুলছ থাকে কোড অফ কণ্ডাক্ট থাকে তো সেইবিলাক যদি ভায়োলেট কৰে তেতিয়াহলে চৰকাৰী চাকৰিও যায় আজিকালি গতিকে তেনেকুৱা কথা নহয় ASRLM আজি বহু আগৰ পৰা চলি আছে প্ৰায় 2010 ৰ পৰা চলি আছে অসমত 2014 ৰ পৰা চলি আছে আৰু এতিয়াও চলি আছে অনাগত দিনতো চলি থাকিব কেলে কি আমি যদি চাও যে আসলে উইমেন এম্পাৱাৰমেন্ট বা ৰুৰেল ডেভেলপমেন্ট বা আমি যদি চাও এনেকুৱা ধৰণৰ যিবিলাক ডিবিটি স্কিমছ আছে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ টু দা বেনিফিচিয়াৰিজ তো তেনেকুৱা ধৰণৰ স্কিমছ বিলাক তেনেকুৱা ধৰণৰ কাৰ্যকলাপ বিলাক ৰুট লেভেলত লৈ যাব কাৰণে আমাক সেলফ হেল্প গ্ৰুপ ভিলেজ অৰ্গানাইজেশ্যন ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন এনেকুৱা বস্তুবিলাক লাগিব আৰু চৰকাৰে সেই কাৰণে এই বিশেষ স্কিমটোক আসলে ওৱান অফ দা সোল স্কিম হিচাপে লয় আৰু এটো আপোনালোকে ভাবিব পাৰে যে আসলে এই চাকৰিটো দীৰ্ঘম্যাদী হয় মই নকওঁ যে কেতিয়াও শেষ নহয় কিন্তু দীৰ্ঘম্যাদী হয় বুলি আমি ক'ব পাৰো ওকে তাৰ পিছত এতিয়া স্যালাৰি ষ্ট্ৰাকচাৰ আপোনালোকে যদি চাই আমি যেনেকৈ যদি চাও ব্লক কোঅৰ্ডিনেটৰত 21560 টকা আৰম্ভণি স্যালাৰি পাৰ ইয়াৰ 10% ইনক্ৰিমেন্ট দিয়া হয় পাৰফৰম্যান্স বেসড নৰ্মেলি দিয়া হয় সবকে দিয়া হয় তাৰ মাজত কোনোবা এনেকুৱা ক্যান্ডিডেট বা এনেকুৱা কিছুমান চাকৰিয়াল থাকিব পাৰে যোনে নিজৰ ডিউটিত হেমাহি কৰিব পাৰে বা তেনেকুৱা খুব ডাঙৰ কিবা লো ভায়োলেট কৰিব পাৰে তো তেওঁলোকৰ ক্ষেত্ৰত হেতু প্ৰযোজ্য নহয় বা এক্সেপশনাল হয় নৰ্মেলি 10% ইনক্ৰিমেন্ট প্ৰতি বছৰে দিয়া হয় আৰু আপোনালোকে যদি এজ এ বিসি আপোনালোকে জয়েন কৰে আপোনালোকে 5 বছৰ চাকৰি কৰিলে আপোনালোকৰ স্যালাৰি গভৰ্ণমেণ্ট এমপ্লয়িতকৈ বেছি হৈ যায় হেতু মই ক'ব পাৰো নদিকো ক'ব পাৰো একদম ঠিক আছে তাৰ পিছত যদি আমি চাও আনপোষ্ট কিছুমান আছে যেনে ডিএফই আছে ডিএফই অৰ্থাৎ ডিস্ট্ৰিক্ট ফাংশনাল এক্সপাৰ্ট আছে ইয়াৰ উপৰি আমি যদি চাও প্ৰজেক্ট ম্যানেজাৰ আছে ষ্টেট প্ৰজেক্ট ম্যানেজাৰ আছে বিভিন্ন পোষ্ট আছে কিন্তু প্ৰধানকে আমাৰ এগেটা পোষ্টে আছে যত অধিক পোষ্ট আছে যেনেকৈ ব্লক একাউন্টেন্ট তাৰ পিছত ব্লক এমআইএস এক্সিকিউটিভ বা ব্লক এমআইএস অফিচাৰ তো সেইবিলাকৰ ক্ষেত্ৰত কি হয় ব্লকত পষ্টিভ হ'ব আপোনালোকৰ যিবিলাক ব্লক লিখা আছে যেনে ব্লক প্ৰজেক্ট ম্যানেজাৰ এটা বিপিএম এগৰাকী বিপিএম এটা অফিচৰ হেড হয় হয়নে যে ব্লক লেভেলত উন্নয়ন খণ্ড লেভেলত এগৰাকী বিপিএম থাকে আৰু বিপিএমৰ তলত কোন থাকিব ব্লক কোঅৰ্ডিনেটৰ থাকিব 4-5 গৰাকী ব্লক কোঅৰ্ডিনেটৰ থাকিব এগৰাকী ব্লক একাউন্টেন্ট থাকিব এগৰাকী ব্লক এমআইএস থাকিব তো এমআইএছৰ কাম কি হয় কম্পিউটাৰত চোৱাচিতা বস্তুখিনি ম্যানেজমেন্ট ইনফৰমেশন সিস্টেম যিখিনি গোটেইখিনি ওয়েবসাইট হওক বা আপডেটস বিলাক হওক বিভিন্ন ধৰণৰ কম্পিউটাৰ ৰিলেটেড কামখিনি এমআইএস যি এক্সিকিউটিভ থাকে তেওঁ চাই অফিস অ্যাসিস্ট্যান্ট এগৰাকী থাকে ব্লক একাউন্টেন্ট থাকে যোনে একাউন্টস ৰিলেটেড এক্টিভিটিজ কিনি চাই আৰু ব্লক প্ৰজেক্ট ম্যানেজাৰ যেটো হেড হয় সেই ব্লক বা সেই উন্নয়ন খণ্ডৰ যেটো আচলতে মিশন ম্যানেজমেন্ট ইউনিট এটা কোৱা হয় ব্লক মিশন ম্যানেজমেন্ট ইউনিট ঠিক আছে ঠিক একেদৰে সেইটো যদি আমি ডিস্ট্ৰিক্ট বা জিলা পৰ্যায়ত চাও তাত আমাৰ কি থাকে যে আচলতে আমাৰ যে ডিআৰডি অফিস হয় যি আমাৰ ডিস্ট্ৰিক্ট ৰুৰেল ডেভেলপমেন্ট এজেন্সি হয় ডিআৰডি অফিস তাত এগৰাকী সিইও থাকে আপোনালোকে জানে আৰু যিগৰাকী জিলা পৰিষদৰ আচলতে মুখ্য সচিব হয় তেখেতে আচলতে আমাৰ কি হয় ডিআৰডি এৰ সিইও হয় হয়নে সিইও নহয় পিডি বুলি কোৱা হয় ক্ষমা কৰিব প্ৰজেক্ট ডাইৰেক্টৰ বুলি কোৱা হয় যিগৰাকী আচলতে জিলা পৰিষদৰ সিইও হয় সেইগৰাকী পিডি বুলি কোৱা হয় প্ৰজেক্ট ডাইৰেক্টৰ বুলি কোৱা হয় আৰু যিগৰাকী আমাৰ ডিস্ট্ৰিক্ট লেভেলৰ আচলতে হেড হয় যেনেকৈ আমাৰ ব্লক লেভেলত কি থাকে বিডিও থাকে মানে বিডিওৰ তত্ত্বাৱধানত থাকি আমাৰ বিপিএমে কাম কৰিব ব্লক প্ৰজেক্ট ম্যানেজাৰে কাম কৰিব আৰু বিপিএমৰ তত্ত্বাৱধানত থাকি আমাৰ ব্লক কোঅৰ্ডিনেটৰ বা আমাৰ যিখিনি এক্সিকিউটিভ থাকে বা এমআইএস থাকে বা একাউন্টেন্ট থাকে তেওঁলোকে আচলতে তেওঁ অধীনত কাম কৰে ঠিক একেদৰে ডিস্ট্ৰিক্ট পৰ্যায়ত বা জিলা পৰ্যায়ত যি পিডি যিগৰাকী থাকে তেখেতৰ অধীনত আমাৰ ডিস্ট্ৰিক্ট প্ৰজেক্ট ম্যানেজাৰ গৰাকী থাকে আৰু তেওঁৰ অধীনত থাকিব ডিস্ট্ৰিক্ট ফাংশনাল এক্সপাৰ্ট এতিয়া ডিএফই বা ডিস্ট্ৰিক্ট ফাংশনাল এক্সপাৰ্ট বিভিন্ন ক্যাটেগৰীত থাকিব পাৰে লাইভলিহুড এণ্ড মাৰ্কেটিংত থাকিব যাক এলএনএম বুলি কোৱা হয় স্কিলত থাকিব হয়নে স্কিলত যাক আচলতে ডিএফই স্কিল বুলি কোৱা হয় তাৰ পিছত থাকিব পাৰে ফিনান্সিয়েল ইনক্লুজন অৰ্থাৎ যি আমাৰ লোন হওক তেনেকুৱা ধৰণৰ ফিনান্সিয়েল এইডছ বা ফিনান্সিয়েল ইনক্লুজন যিখিনিত সামৰি লোৱা হয় অৰ্থাৎ বিত্তীয় অনুদানৰ লগত জড়িত যিবিলাক কাৰ্যকলাপ তেখেতে চাই তো তেখেতক ডিস্ট্ৰিক্ট ফাংশনাল এক্সপাৰ্ট ফিনান্সিয়েল ইনক্লুজন বুলি কোৱা হয় তো এনেকে বিভিন্ন ক্ষেত্ৰত থাকে ডিএফই থাকে আৰু তাৰ লগে লগে এগৰাকী ডিস্ট্ৰিক্ট একাউন্টস অফিচাৰ থাকে যাক ডিএও বুলি কোৱা হয় আৰু ডিস্ট্ৰিক্ট এমআইএস অফিচাৰ ডিএমএম বুলি কোৱা হয় ওকে তো ডিস্ট্ৰিক্ট একাউন্ট ম্যানেজাৰ বুলি কোৱা ক্ষমা কৰিব ডিএম বুলি কোৱা হয় ডিস্ট্ৰিক্ট একাউন্টস ম্যানেজাৰ আৰু ডিস্ট্ৰিক্ট এমআইএস ম্যানেজাৰ ডিএমএম বুলি কোৱা হয় যি আমাৰ জিলা পৰ্যায়ত থাকে এতিয়া আমি যদি চাও ষ্টেট পৰ্যায়ত কেনেকৈ থাকিব যে ষ্টেট পৰ্যায়ত এগৰাকী মিশন ডাইৰেক্টৰ থাকিব যিগৰাকী নৰ্মেলি আইএএছ অফিচাৰ এগৰাকী হয় নাইটোবা এগৰাকী এসিএস সিনিয়ৰ এসিএস অফিচাৰো হ'ব পাৰে
আৰু তেওঁৰ অধীনত কি থাকিব এগৰাকী COO থাকিব যাক কোৱা হয় চিফ অপাৰেটিং অফিচাৰ বুলি কোৱা হয় আৰু তাৰ পিছত যদি আমি চাও CEO ক'ত থাকিব যে DDU GKY আৰু ASRLM দুটাতে দুগৰাকী COO থাকে নৰমালি হয়নে তাৰ পিছত তাৰ তলত যদি আমি চাও তেওঁৰ তলত কোন থাকে তেওঁ সেই বিশেষ পদবীটোৰ তলত বিভিন্ন ধৰণৰ পদ থাকে যেনে ষ্টেট প্ৰজেক্ট মেনেজাৰ থাকে SPM থাকে SPM ৰ তলত কোন থাকিব প্ৰজেক্ট মেনেজাৰ থাকিব প্ৰজেক্ট মেনেজাৰৰ লগত কি থাকিব এসিষ্ট কৰিবলৈ প্ৰজেক্ট এক্সিকিউটিভ থাকিব হয়নে তেনেকুৱা বিভিন্ন ধৰণৰ পদবী আমাৰ কি থাকে ষ্টেট লেভেলত থাকে যাক ষ্টেট মিছন মেনেজমেন্ট ইউনিট বুলি কোৱা হয় গতিকে আমি এতিয়া কি বুজিলো যে যেটো NRLM স্কিম হয় হেতু নেশনেল লেভেলত আছে আৰু তাক ষ্টেট লেভেলত অসমত যদি চাও ASRLM বুলি কোৱা হয় অৰ্থাৎ আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছন বুলি কোৱা হয় ASRLM ৰ আমাৰ তিনিটা প্ৰধান ভাগত বিভক্ত যেনেকৈ আমি যদি ষ্টেটত চাও ষ্টেট মিছন মেনেজমেন্ট ইউনিট বুলি কোৱা হয় অৰ্থাৎ যি আমাৰ ৰাজ্যত অৰ্থাৎ এখন ৰাজ্যৰ যি মুখ্য ইউনিট হয় তাক ষ্টেট মিছন মেনেজমেন্ট ইউনিট বুলি কোৱা হয় তাৰ পিছত ডিস্ট্ৰিক্ট পৰ্যায়ত যদি চাও তাক কোৱা হয় ডিস্ট্ৰিক্ট মিছন মেনেজমেন্ট ইউনিট অৰ্থাৎ DMMU বুলি কোৱা হয় আৰু যদি তাৰ পৰা যদি আমি চাও ব্লক লেভেলত গৈ পেলাই হেতু BMMU অৰ্থাৎ ব্লক মিছন মেনেজমেন্ট ইউনিট বুলি তাক কোৱা হয় ওকে তো এই বিভিন্ন পদবীত ৰিক্ৰুটমেন্ট হৈ থাকে বিগত সময়ছোৱাত হৈছে আৰু হৈ থাকিব এয়া ৰিক্ৰুটমেন্ট 190 পোষ্টৰ কাৰণে ওলাইছে ইয়াৰ আগতে ইয়াতকৈ বহুত বেছি পোষ্টটো ওলাইছিলে one of the genuine examination ইয়াত হয় ওকে one of the genuine examination হয় খুব ট্ৰান্সপাৰেন্ট প্ৰসেস হয় আৰু ইয়াত চাকৰি পোৱাটো আপোনালোকৰ যথেষ্ট ভাগ্যৰ কথা গলে কি ইয়াত কি হয় আপোনালোকে যদি সে এক্সাম টাফ হয় ডেফিনেটলি টাফ হয় কিন্তু কি হয় যে ইয়াত কম্পিটিশন আছে ইয়াত এনেকুৱা নহয় যে কম্পিটিশন নাই লৰা ছোৱালী ইনে পৰীক্ষা দিব যায় পাছ হৈ এনেকুৱা নহয় খুব স্ট্যান্ডার্ড পেপার ৰাখিব আৰু পেপাৰখনত ওয়ান অফ দা ডিটারমিনিং ফ্যাক্টর কি হয় যে ইয়াত ডমেইন স্পেসিফিক কোয়েশ্চন থাকিব ওকে এটা আমি যদি চাও আপোনালোকে স্ক্রিনত দেখিব পাৰিব হয়তো মই আপোনালোকক স্ক্রিনত দেখুৱাই দিছো যে ইয়াত যদি আপোনালোকে সিলেবাস চাই চাওক যোৱাবাৰৰ যেটো সিলেবাস মই হেতুৱে লৈছো আৰু এইবাৰৰ সিলেবাস অহা নাই অফিশিয়ালি আৰু এটো সিলেবাসে আহিব আপোনালোকে যদি ইয়াতে চাই এয়া চাব প্ৰথম যিখন নোটিস আছে এখন 2023 চনৰে হয় আৰু এইখন এনেকুৱা সিলেবাসে আহিব আমি যদি সব ব্লক কোঅৰ্ডিনেটৰ আপোনালোকে দেখিছে আৰু DFE ব্লক কোঅৰ্ডিনেটৰ আৰু DFE ৰ ক্ষেত্ৰত চাওক ইয়াতে ডমেইন স্পেসিফিক 30 কোৱেশ্চনত 30 মাৰ্ক থাকিব তাৰ পিছত যদি চাও GK বা জেনাৰেল নলেজ 25 লজিক্যাল ৰিজনিং আৰু কোৱান্টিটিভ এপ্টিটিউডত থাকিব 25 আৰু ইংলিশত থাকিব 20 ইংলিশ কমিউনিকেশন তো এই ডমেইন স্পেসিফিকটো নো হয় কি ডমেইন স্পেসিফিকটো হয় যি আমাৰ যেটো বিষয় আচলতে আমাৰ এই আসনিটোৰ বিষয়ে PNRD ডিপাৰ্টমেন্টৰ বিষয়ে NRLM ৰ বিষয়ে আজীবিকাৰ বিষয়ে হয়নে তো ইয়াৰ লগত জড়িত অলৰেডি মই 5-6টা ক্লাস ইউটিউবত ৰাখি থৈ দিছো আপোনালোকে ডেসক্ৰিপচনত মই দি দিম আপোনালোকে চাব পাৰিব অথবা আমাৰ পেইড বেটছতো আমি ক্লাস স্টাৰ্ট কৰিছো ডমেইন স্পেসিফিক পোৰশনটো মই নিজে পঢ়ুৱাম অলৰেডি মই 5 বছৰ ইয়াত কাম কৰিছো আৰু মই ইয়াৰ বিষয়ে মই আয়ত্ত কৰিছো প্ৰত্যেকটো বস্তু পুংখানুপুংখভাৱে আমি ডিসকাস কৰিম ফ্ৰম ব্লক লেভেল টু ষ্টেট লেভেল ইনফেক্ট আমাৰ নেশনেল লেভেললৈকে কোনটো বস্তু কি বুলি কোৱা হয় CLF কি হয় কেনেকৈ CLF এ কাম কৰে কেনেকৈ VO এ কাম কৰে SHG বা সেলফ হেল্প কোড কনসেপ্টটো আহিছিল ইয়াৰ মুখ্য উদ্দেশ্য কি হয় কেনেকৈ কি মটৰ ৰাখি পেলাই কাম কৰি আছে তেওঁলোকৰ প্ৰজেক্ট অবজেক্টিভ কি হয় হয়নে এই মিশনটোৰ মুখ্য লক্ষ্য কি হয় তে গুটেইবিলাক বস্তু ইন ডেপথ depth as well as analytical এটা স্টাডি আমি কৰি অলৰেডি পেইড বেটছ আমি স্টাৰ্ট কৰিছো ডেসক্ৰিপচনত মই লিংক ৰাখিছো আপোনালোকে জয়েন কৰিব পাৰে ইউটিউবতো সেশনছ মই আনিম আপোনালোকৰ কাৰণে এতিয়া তাৰ পিছত যদি চাই ইয়াতে বিভিন্ন পোষ্ট আছে যেনেকৈ ব্লক একাউন্টেন্ট ব্লক MIS এক্সিকিউটিভ ডিস্ট্ৰিক্ট MIS মেনেজাৰ ডিস্ট্ৰিক্ট একাউন্টস মেনেজাৰ তো এইবিলাক পোষ্টৰ কাৰণেও কি সিলেবাস আছিল যদি চাও অলমোস্ট সেম আছিল যে 30 মাৰ্কৰ ডমেইন স্পেসিফিক আহিছিল 2023 ত যেটো হৈছিল ৰিসেন্টলি GK 25 লজিক্যাল ৰিজনিং আৰু ম্যাথছ 25 আৰু ইংলিশ 25 তো ইয়াৰ পৰা আমি কি বুজিব পাৰো যে 70 মাৰ্ক আমাৰ নৰমাল সাবজেক্টৰ পৰা আহিব অৰ্থাৎ আপুনি যদি ADRE প্ৰিপাৰেচন কৰি আছিল আসাম পুলিচ কৰি আছিল কোনোবাই যদি APSC প্ৰিলিমছ কৰি আছিল যি নহওক কিয় বা আপোনাৰ এই 70 মাৰ্কছৰ প্ৰিপাৰেচন বাৰু আপুনি কৰি ৰাখিছে কিন্তু লগে লগে আপোনাৰ এই 30 মাৰ্কছ যেটো হয় এটো আসলে ওয়ান অফ দা ডিটাৰমিনিং ফ্যাক্টৰ হ'ব পাৰে ঠিক আছে ওয়ান অফ দা ডিটাৰমিনিং ফ্যাক্টৰ কেলে হ'ব পাৰে এই 30 মাৰ্কছটো ইম্পৰ্টেন্ট হয় 30টা কোৱেশ্চনত 30 মাৰ্ক যদি আনিব পাৰে দ্যাট উইল বি এ বোনাস ফৰ ইউ হয়নে হেতু এটা বোনাস হৈ যাব গতিকে প্ৰত্যেকটো পোষ্ট এটা whether it is of state level post of it is of district level post and it is of block level post গুটেই কেইটা ক্ষেত্ৰতে এই ডমেইন স্পেসিফিক কোৱেশ্চন আহিব and which can be a game changer for you okay তো মই অলৰেডি পেইডত ক্লাস আমি আমাৰ স্টাফে স্টাৰ্ট কৰিছে ময়ো ক্লাস লোৱা স্টাৰ্ট কৰিম অতি সোনকালে আৰু ইউটিউবতো আপোনালোকে অকমান আভাস যদি ল'ব বিচাৰিছে ইউটিউবত আপোনালোকে ASRLM বা Yogi মিডল Yogi বুলি আপোনালোকে সাৰ্চ কৰিলে পাই যাব যত মই আপোনালোকক খুব ডিটেইলছত
বস্তুবিলাক পঢ়ুৱাইছোঁ আৰু তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আপোনালোকে যদি ASRLMৰ প্ৰিপাৰেশ্যন কৰি ইউটিউবত গ'লে মোৰ ক্লাছেছ আপোনালোকে দেখিব এজ ৱেল এজ যিবিলাক ল'ৰা ছোৱালীয়ে চাকৰি কৰি আছে তেওঁলোকেও যোৱাবাৰো বিভিন্ন ল'ৰা ছোৱালীয়ে BC BPM DFE তেনেকুৱা পষ্টত চিলেকশ্যন পাবলৈ সক্ষম হৈছে গতিকে বিশেষ নকওঁ তো আপোনালোকে এই স্ক্ৰীনত থকা যিখিনি PDF আছে এইখিনি PDF আপোনালোকে ষ্টাডি ইনচাইট এইখিনি আপোনালোকে ষ্টাডি ইনচাইট অফিচিয়েল যি আমাৰ টেলিগ্ৰাম চেনেল হয় তাত আপোনালোকে এভেইল কৰিব পাৰিব য'ত আমি আচলতে ডিটেইলছত গোটেইখিনি বস্তু ৰাখিছোঁ আপোনালোকে তাত গৈ পেলাই সেই PDFটো চাব পাৰিব আৰু আপোনালোকে যদি ভাবিছে যে এপিয়াৰ হ'ম বা এই পৰীক্ষাটো দিম তেতিয়াহ'লে আপোনালোকে অহা 16 জুনৰ আগত আচলতে এপ্লাই কৰক আৰু তাৰপিছত যদি ভিডিঅ'টো লেটকৈ চাই আছে একো নাই বোধ কৰোঁ আপোনালোকে এপ্লাই কৰিছে দেন আপোনালোকে প্ৰিপাৰেশ্যন কৰি দিয়ক যদি এক্সপিৰিয়েঞ্চ আপোনালোকৰ আছে দেন ডেফিনেটলি ইউ কেন এপ্লাই হয়নে কাৰণ ইয়াত এটা মিনিমাম এক্সপিৰিয়েঞ্চ বিচাৰিছে যিটো আচলতে ছ'চিয়েল ছেক্টৰত হ'লে ভাল হয় ইয়াৰ উপৰি যদি আপোনালোকে ক'ৰবাত কোনোবাই টিচিং কৰি আছে ক'ৰবাত কোনোবাই NGOত কাম কৰি আছে ক'ৰবাত কোনোবাই প্ৰজেক্টত কাম কৰি আছে ডেট কেন বি অলছ' এন এক্সপিৰিয়েঞ্চ ফৰ ইউ সেইটো আপোনালোকে এজ এন এক্সপিৰিয়েঞ্চ তাৰ চাৰ্টিফিকেট লগত লৈ পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব তাত এনেকুৱা নহয় যে আপুনি গভৰ্ণমেণ্টৰে এক্সপিৰিয়েঞ্চ বা আপুনি ছেমি গভৰ্ণমেণ্টৰ এক্সপিৰিয়েঞ্চ আনিব লাগিব তাত কোনো বাধ্যবাধকতা নাই অ'কে চ' আই হোপ আই এম ক্লিয়াৰ টু ইউ আপোনালোকে মই যিখিনি কথা ক'লোঁ বুজি পালে অকণমান সংক্ষেপত লৈছোঁ মই ক্লাছটো অকণমান সংক্ষেপত বুজাব ট্ৰাই কৰিছোঁ যদি কিবা আখুৱা ৰৈ গৈছে কিবা যদি ভুল ভ্ৰান্তি ৰৈ গৈছে আপোনালোকে আঙুলিয়াই দিব লগে লগে আপোনালোকে যদি কিবা বিচাৰিছে যে এনেকুৱা ক্লাছেছ লৈ আনক বা কিবা যদি কুৱেশ্যনছ আছে আপোনালোকে কমেণ্টত গৈ পেলাই কৰিব পাৰিব মই ৰিপ্লাই কৰিব ট্ৰাই কৰিম ডেছক্ৰিপশ্যনত আমাৰ বিভিন্ন লিংকছ দিয়া থাকিব আমাৰ পেইড বেটছৰ লিংক দিয়া আছে আগৰ ক্লাছেছখিনিৰো লিংক দিয়া থাকিব বা আপোনালোকে কিবা কুৱেৰিজ থাকিলে মোক হোৱাটছআপ কৰিব পাৰিব থেংক ইউ এভৰিৱান থেংক ইউ ফৰ এটেণ্ডিং দ্য ছেশ্যন আই হোপ দ্য ছেশ্যন ৱাজ হেল্পফুল টু ইউ থেংক ইউ এভৰিৱান টেক কেয়াৰ বাই বাই